করো নারায়ণ সক্রান্ত কাম কৌতিজিত জগতাং জনকুদেবা দুষ্ট দানব রাখিন ধরা তাল একটা গত গুরু কয় পর দেখ হরিয় সঙ্গে দেখি শ্যামর চতুর্ভুজ জগত সাধু ভব শুনো
কমলা সুন্দরী বিরুদ বিলাপ সৃষ্টি রহস্য ব্রহ্মকুল ফলভান সমস্ত জগতক মই রাখিলো নিষ্ঠুর পুনর সংসারিলার মহাদস্য মুরে নভি পদ্মজাত আৰু সৃষ্টি কাৰ্য হল গ্ৰহৰ অঘা জলধি কৰিলে সুফল কিন্তু আকস্মিক তৰঙ্গৰ সবৰি আশ্ৰয়স্থল দেৱী বসুন্ধৰা নাজানিলে সৃষ্টি কৰে সৃষ্টি আদিমূল সেই হেতুকে চিন্তি আছিল মোৰ ঈশ্বৰণ সহস্ৰ বছৰ নিশ্চয় দেৱী শিকিহে কৰিব লাগিব সংসাৰীলাৰ শুভ আৰম্ভ
আজি মোৰ পৰম সৌভাগ্য হে বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী হে জগত কৰুণাময় জগত জননী দুয়োৰে চৰণত নিকিন নাৰদৰ পৰিবাদ কৰিবা গ্ৰহণ ওঠা দেৱৰ্ষি তোমাৰ মনৰ হৰিনাম শ্ৰৱণ কৰিবলৈ পাই আমি নিজকে ধন্য মানিছো বাৰু কোৱাচোন দেৱৰ্ষি বৈকুণ্ঠৰ আগমনৰ উদ্দেশ্য মাথো এটা দুয়োৰে চৰণ দৰ্শন দয়ামৰ কৃপাত পূৰ্ণ হল আজি মোৰ মনৰ অভিলাষ কিন্তু বুলি ৰলা কিয় প্ৰকাশ কৰা মনৰ অভিলাষ অন্তৰ্যামী তুমি নাৰায়ণ সৃষ্টি স্থিতি প্ৰলয়ৰ তুমি এগৰাকী তথাপিতো সুধিছা যেতিয়া নাৰদক কওঁ শুনা দুৰ্জনৰ অত্যাচাৰত ধৰিত্ৰী দেৱী আজি ম্ৰিয়মান হয় তোমাৰে হে বিশেষ ধৰিত্ৰীৰ উদ্ধাৰৰ উপায় আপুনি কেতিয়া কৰিব প্ৰভু তাৰ বাবে নকৰিবা অলপ সংশয় কাল ভক্ত নহিমানে দুষ্টৰ একোৱে সৃষ্টিৰ পাতনিৰে পৰা দুষ্টক দমন আৰু সংগ্ৰাম পালন কৰি অচিনিময় অত্যাচাৰীসকলৰ পতন ঘটাই বহুমতি ভয় কৰিম ৰাখো এই কাৰ্যত তুমিও মোক সহায় কৰিব লাগিব মই বুজিছো দয়াময় এবাৰ নতুন লীলাৰ মেলিব পাতন চতুৰ নৱৰ্ষি হে মোৰ দীনবন্ধু নারায়ণ নারায়ণ চালনাকাৰে নিশ্চয় চালনা কৰিব আৰু এই কথা মই আগতে উপলব্ধি কৰিব লাগিছিল কিন্তু হে প্ৰভু এই জগতৰ আদি অন্ত বুজিব পৰা শক্তিকণ মোৰ একেবাৰে অভাৱ সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড চলিছে আপোনাৰ এক ইংগিতত আৰু সেই ইংগিতৰ শিক্ষাকণ পালেহে মই আপোনাৰ নটাচাৰ কৰাৰ সুবিধা কৰিব পাৰিম নে কি কয় প্ৰভু বাৰু প্ৰভু আপোনাৰ আজ্ঞা শিৰোগত কৰি সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডৰ কল্যাণ হেপেক্ষী এই গুৰুতৰ কাৰ্য সাধিবৰ হেতু মই নিজকে কৰিম প্ৰস্তুত এৱে মই মাগিছো বিদায় যোৱা দেৱৰ্ষি ঈশ্বৰ পৰমা বিষ্ণু সচিদানন্দ ধীৰু গোবিন্দে সর্ব কারণ বৈকুণ্ঠর ভবনে দেখিলো নয়নে লক্ষ্মী নারায়ণ হরি ও প্রভু রাতুষা শুনৰ নো পূৰ্বাজে নজনা কৰি নাৰায়ণ নাৰায়ণ প্ৰভু ভগৱন্ত অনন্ত ঈশ্বৰ সপন্ন জনতা তুমি প্ৰিয়তম পৰম দেৱতা জানিয়া লৈলো
সৃষ্টি কর আরে ধীরে ধীরে চলি যাই দেখি রবে ভাই মাঝে দেব সৃষ্টি কর আরে এহি মতে পাইলা গোয়া গোভা ভিতর আরে রাম হরি রাম হরি ভুলানি আরে রাম হরি রাম হরি ভোলা চিরন্তর যদিও বা পৰম নাৰায়ণৰ আদেশ মতে এই সৃষ্টিৰ কাৰ্য মই কৰোঁ সমৰ্পণ তথাপিতো ৰজু গুণে মন্দ হৈ পাহৰি যাওঁ অস্তিত্ব নিজৰ সেইবাবে মহা ঋষি ভৃগুমুনিৰ দ্বাৰা শ্ৰাপগ্ৰস্ত হৈ মৰ্ত্য লোকত হেৰুৱালো আপোনাৰ সেইবাবে যদি কোনোবাই কৰে মুক্ত আৰাধনা যাচিবলৈ বাধ্য হওঁ চিতাবৰ যাওঁ এনে নিষ্কৰ্তব্যত হওঁ বয়গ্ৰহৰ ভার মাঝে পারি হর গণ পারি হর গণ মাঝে ভার মাঝে হরি হর গণ হরি হর গণ মুকুন্দর শ্যাম মন তন বরতন ঘন অতি ঘন দীপ গদালয়া দীপ গদালয়া ঈশ্বর কিঙ্কর ঈশ্বর কিঙ্কর কি হরি হরি বোলা ডাকি হরি
আমার নিশ্চিনা ভাগ্যবান নাই এই বিশ্ব ব্রহ্মাণ্ড তথাপিও দাদা মোৰ নহয় শিৱাহাৰী দেখুৱা তোমাৰ বেখাৰী দমন ভাই বিজয় পৰা নাই বুজিবই কোকে কিয় যে মন মোৰ হৈছে চঞ্চল কোনোবাই কয় যেন সুদূৰৰ পৰা শেষ হ'ব অতি শীঘ্ৰে দুয়ো আমাৰ সুখৰ জীৱন হৰি হৰি বৈকুণ্ঠ নিৰ্বাহ ভুঞ্জিব লাগিব যেন দুয়ো আমি যন্ত্ৰণাও শেষ দাদা মিছাতেই ৰহুৱাচোন দেৱতাৰ আশীৰ্বাদ ক্ষীৰ পাতি লৈ ইলবচু অশ্বই দুই ওপৰত আত্মা কিবাময় চৰণ চাহে তেনেস্থলত অভাৱতে কিয় চিন্তাবিত হৈ অমংগল কৰিছে কামনা কোনোবাই সমুদ্ৰ হৰিৰাম গাই গাই এইফালে আহিব লাগিছে যে কি নহওক লাগে নোৱাৰে লবিব এনে হৰিৰ দৰ্শন অনন্ত চন্দাময় দৃশ্যমত কদাপিও নোৱাৰে ব্যাঘাত জন্মাব হৰি বৈকুণ্ঠপুৰী ব্ৰহ্মাৰ মানৱ উত্তম বিচাৰি শ্ৰী হৰিৰ গুণৰ কীৰ্তন কৰি পুৰো আমি দেখে পালিছো চিনিব গদাধাৰী দুইজন দাই ৰক্ষী বৈকুণ্ঠপুৰী সেইবাবে এৰি যাব যাওঁ আমি প্ৰভুৰালৈ অনুমতি নাপালে প্ৰভুৰ নোৱাৰো এৰিব পদ ইমান সহজে তাৰোপৰি এনেহেন উলংগ বেশিৰে কদাপিতো নোৱাৰা যাব প্ৰভুৰ পাশে কি ইমান অপমান কোন হেৰ দাম্ভিক দৌৰি বৈষ্ণৱক অপমান কৰি আপোনাৰ নাম কিয় মাতিছে আপুনি বয়সত বালক যদিও অতিকেই দুৰন্দৰী বৰবৰদল যা হেৰ উলংগ বালক এতিয়া এই স্থান কৰ পৰীক্ষা বিষ্ণুৰ ভক্ত উলংগ বালক বুলি বাৰে বাৰে বিদ্যুৎ জগৎ বৰণ্য আমি
ভৰিব জনে ঈশ্বৰ বিচাৰি পিঠে জয় বিজয় নাজানি নুশুনি অপৰাধ কৰিলো ক্ষমা ক্ষমা নাই কাহানিও বৈষ্ণৱ জুৰি অন্তৰাক্য সুন্দৰ বিধি নিয়তি মোদী বিজান্তৰা আমি নিজ কৰ্ম ফলে তাৰ বাবে অকণো নকৰো আক্ষেপ কিন্তু প্ৰভু সেৱাৰ পৰা বঞ্চিত নকৰা ঈশ্বৰ বিষ্ণু যেন থাকে সদাৱতী এয়ে ভিক্ষা খনা বল দেবী হে প্ৰভু কমলোচন তোমাৰ অপাৰ দয়া কৰোণা সাগৰ দিয়া মোক স্থান চৰণৰ তলত তোমাৰ অনন্ত নাম শ্ৰৱণ কীৰ্তন একমাত্ৰ লক্ষ্য জীৱন হে নাৰায়ণ কৃপাময় দয়া কৰি স্থান দিয়া ৰাতুল চৰণত উঠা সিদ্ধগণ তুষ্ট হলো মই তোমালোকৰ ভক্তিক তোমালোকক অপমান কৰি মোৰ কাৰিকক জয় আৰু বিজয়ে অপৰাধ লগালে দুই ভিতৰ দুখৰ বাবে মই জগৰীয়া হৈ ক্ষমা ভিক্ষা বিচাৰি বিহিৰা অচিত্তৰ্ণ দুই দুৱৰী তাৰ বাবে নকৰাখে সকল ভিতৰে হয় পূৰ্ণ জানাই ক্ষমা নাই জানিব নিশ্চয় প্ৰভু দুধান্তই দগ্ধ হৈ হেৰুৱাই হিতাহিতি গান তোমাৰ সেৱক দুয়ুদ্ধ বিজয়ক অভিশাপ দিলো ভয়ংকৰ সেইবাবে অনুতপ্ত হৈছো সিদ্ধগণ দুখ আমি কৰিছো স্বীকাৰ দণ্ড দিয়া জগন্নাথ ক্ষীৰ পাতিলো আমি বিধাতাৰ আশীৰ্বাদ তুলি নকৰা সিদ্ধগণ অভিমানী সেৱকৰ দৰ্প শূন্য হেতু অভিশাপ দিয়ালো যে কৰ্মফল ভোগ কৰি নিষ্কৰ্মফলে আহিব পুনৰেও বৈকুণ্ঠ পৰিলৈ যোৱা সিদ্ধগণ নকৰিবা অলপ সংশয় য'ত আছে দেৱ
তুমি তোমাৰ অপাৰ মায়া বুজিবৰ আমাৰ শক্তি নাই প্ৰভু দিয়া প্ৰভু আশীৰ্বাদ তোমাৰ বাট যেন সদা থাকে ভকতীয়া নকৰা নকৰা সেই কৃতজ্ঞ যোৱা ভক্তসকল মনোবাঞ্ছা পূৰ্ণ হওক তোমালোকৰ জয় নমো নাৰায়ণ ৰাম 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 সৰ্বধৰ্মানি ৰূপনি চিন্তা কৰি মুক্তি লাভ কৰিব হে প্ৰভু পৰিভাৱে চিন্তা কৰি লহে মুকুতি আমি যজু প্ৰসাদ হে প্ৰভু বুজা নাই মহিমা তোমাৰ ভাঙি পাতি কোৱা দয়া কৰি কি মতে তৰিম আমি অসুৰ কুলত শুনাৰ হেৰা ভক্ত দুৰ্গম ব্ৰহ্ম কদাপি এবাৰ কৰি যাৰ মহাবিতি নিবা দেৱতুহি বিশ্বতুহি ভক্ততুহি হয় ভক্তৰ চিন্তা কৰিব যেতিয়া বৈষ্ণৱ দুখ হাতৰিব তেতিয়া দেখাৰি প্ৰতিদান দিবে জন্মে বৈকুণ্ঠৰ পৰা কাশ্যপৰ প্ৰথমতে জন্ম ল'বা